টুকুৰামান কাটি ধুনীয়াকৈ সজাই দিলোঁ আৰু দেখিয়ে খাওঁ খাওঁ লাগিছে নহয়নে। এতিয়া মই এই মটৰখিনি ভিতৰত মই দি লৈছোঁ, ধুনীয়া লাগে, পুৰা গ্ৰেভি টাইপ হৈছে, এতিয়াও হ'ব, অকণমান ভালদৰে বইল কৰি দিম। আৰু আমাৰ বইল হৈ গৈছে, এয়া এয়া আমাৰ মটৰ ধুনীয়া তৈয়াৰ হৈছে আৰু বেছিকৈ নিদিওঁ অকণমান দি। নমস্কাৰ, মই মোৰ চেনেল এছ আৰ ব্লগ মাইনুলে আপোনালোক সকলোকে স্বাগতম কৰিছোঁ আৰু আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ভিডিঅ'টোনো কি, মই আপোনালোকক দেখুৱাম আৰু ভিডিঅ'টো পাকঘৰৰ পৰা আৰম্ভ কৰিছোঁ। আৰু এটা কথা কওঁ, আপোনালোকক মই হৃদয়েৰে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ আপোনালোকে মোৰ চেনেলটো বহুত ভালদৰে চাইছে, মোক বহুত মৰম দিছে আৰু সেইকাৰণে মই বহুত ভাল পাইছোঁ আৰু নতুন নতুন ভিডিঅ' বনাবৰ কাৰণে মই উৎসাহিত হৈছোঁ। সেইকাৰণে যিসকলে মোৰ ভিডিঅ' চাইছে তেওঁলোকক মই হৃদয়েৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিসকলে নাই চোৱা তেওঁলোককো অনুৰোধ কৰিছোঁ যাতে মোৰ ভিডিঅ'টো চাই আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। আহকচোন আমি পাকঘৰত আজি কিনো বনাওঁ মই আপোনালোকক দেখুৱাম, আহক। মটৰ ঘুগুনি বনাবৰ কাৰণে এয়া মই মটৰ ৰাতিয়ে তিয়াই থৈছিলোঁ, ৰাতি মই গোটেই ৰাতিটো তিয়াই থৈছিলোঁ আৰু ৰাতিপুৱা মই ভালদৰে ধুই এয়া মটৰ লৈছোঁ আৰু মটৰৰ লগত মিলাবৰ কাৰণে মই এয়া 3টা বিলাহী লৈছোঁ আৰু 2টা আলু লৈছোঁ মিডিয়াম চাইজৰ আৰু 1টা পিঁয়াজ লৈছোঁ অকণমান ডাঙৰেই আৰু 3 ফুটা পিঁয়াজ নহৰু লৈছোঁ আৰু এয়া মই কেঁচা জলকীয়া লৈছোঁ। এতিয়া মই প্ৰথমে কি কৰিম, এয়া মটৰখিনি মই কুকাৰতে বনাম। প্ৰথমতে মই মটৰখিনি কুকাৰত দি লওঁ, এয়া মটৰখিনি কুকাৰত মই দি লৈছোঁ। এই মটৰখিনি কুকাৰত মই দিলোঁ আৰু আলু মই সৰু সৰু টুকুৰা কৰি এয়া কাটি দিছোঁ। এয়া আৰু এইকেইটুকুৰা আলু মই মটৰতে দি দিছোঁ। আৰু ইয়াত এতিয়া মই অলপ পানী দি দিওঁ, এয়া মটৰখিনি ডুব যোৱাকৈ অলপ ওপৰলৈকে মই পানী দিলোঁ। আৰু এয়া নিমখ অকণমান দি দিছোঁ, নিমখটো নিজৰ মতে দিব লাগে। আৰু তাত মই এই 2টা তেজপাত দিছোঁ আৰু এয়া ডালচেনি টুকুৰা অকণমান দিছোঁ আৰু এইটো ডাঙৰ ইলাচি 1টা দিছোঁ আৰু সৰু ইলাচি 2টা দিছোঁ আৰু সৰু 2টা লঙো মই লগতে দি দিছোঁ। এতিয়া মই কুকাৰৰ ঢাকোনখন মাৰি দিম। এয়া মই কুকাৰটো গেছত উঠাই দিলোঁ আৰু গেছটো জ্বলাই দিওঁ, ফুল ফ্লেমত দি দিছোঁ। এতিয়া মই 2টা 3টা চিটি অহাৰলৈকে গেছত থৈ দিম, যেতিয়া 3টা চিটি আহিব তেতিয়া মই কুকাৰটো নমাই থ'ম। এয়া মই পিঁয়াজবোৰ সৰু সৰু টুকুৰা কৰি কাটি লৈছোঁ। মিক্সিটো পিচিব পাৰি, মই ৰাতিপুৱা সময়ত বৰ লৰা ঢপৰা হয় আৰু মিক্সি উলিয়াবৰ কাৰণে, সেইকাৰণে বোলো নালাগে, এনেকৈও ভাল লাগে, একেবাৰে ইজি। এয়া মই পিঁয়াজবোৰ এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ। এয়া আমাৰ পিঁয়াজ হৈ গ'ল। এতিয়া মই বিলাহীকেইটাও সৰু সৰুকৈ কাটি ল'ম। পিচিও ল'ব পাৰি, বিলাহীকেইটা পিচি দিলে বেছি ধুনীয়াহে হয়। মই আৰু মিক্সি পিচিবৰ কাৰণে আজি নাই কৰা, হাতেৰে কাটি দিছোঁ আৰু ফটাফট, চব কাম একেলগতে হৈ আছে। এইপিনে মটৰো দি দিলোঁ, বইল হৈ থাকিব, এয়া হ'লেই।
একবারে ইজি টরিক আছে, মই আপোনালোকক দেখুৱাইছো। কেতিয়াবা লাইট না থাকিলে বা মিক্সি নহলে কি করব, এনেকেতো কাটিয়ে দিব লাগিব নহয় জানো, সেই কারণে এটো আমার একেবারে ইজি পদ্ধতি হাতেরে কটাটো। এটো বাৰু সঁচা কথা, মিক্সিত দিলে পিছি দিলে অকমান ধুনিয়া লাগে, পুরা গ্রেভি টাইপ হয়ে যায়। এতিয়াও হব, অকমান ভালদরে বইল করে দিম। আর এই নহরু কেটাও মই কি করছো, অকমান সরু সরুকে কাটি দিছো। এয়া এয়া মো কটা হয়ে গল। এতিয়া মই এয়া তেল মারি দিম। এয়া মই কেরাইখন পাতি দিলো, আর কেরাইখন গরম হওয়াত অলপ মিঠাতেল দি দিছো। এয়া এয়া আমার তেল গরম হয়ে গেছে, আর এয়া পাঁচফোড়ন দি দিছো অকনমান। এয়া পাঁচফোড়ন অল্প ফুটার লগে লগে পিঁয়াজও মই এতে দি দিছো। এয়া মই পিঁয়াজখিনি ভাজি লম ধুনিয়াকে, আর লগতে কাটি থোৱা এই নহৰু দি দিছো। অকনমান দেরি মই ভাজি লম। এয়া পিঁয়াজ ভজা হয়ে গেছে, এতিয়া মই ইয়াত এয়া হালধি অলপ দি দিছো। আর অকনমান নিমখ দিছো, কারণ নিমখ আগতে আমি মটরত দিয়া আছে, সেকারণে মই অকনমানহে এয়া নিমখ দিছো। এতিয়া মই এয়া ভালদরে মিলাই দিছো। আর এয়া ঘরত বনোৱা মশলা হয় অকনমান দি দিছো। এতিয়া মই ভালদরে মিলাই দিছো। মশলা দিয়ার লগে লগে একদম ধুনিয়া গন্ধ আহি গৈছে, আর তাতে মই এয়া বিলাহীখিনিও দি দিছো। এয়া ভালদরে মিলাই দিলো। এতিয়া মই এই বিলাহীখিনি জহিবলৈ দিম, আর ঢাকনখন লগাই দিছো, আর গেছটো অকনমান কম করে সিম করে দিছো। এয়া মই চাওঁচোন কেনেকুৱা হৈছে। এয়া ধুনীয়াকৈ আমার বিলাহী জহি গল। এয়া চাওঁচোন গেছটো বঢ়াই দিছো, এয়া ধুনীয়াকৈ আমার জহি গল। এতিয়া ইয়াত মই অকনমান এয়া রেড চিলি পাউডার দি দিছো, আর ভালদরে মিলাই দিম। এতিয়া ইয়াতে বইল হওয়া মটরখিনি ইয়াতে মই দি দিম। মটরও ধুনিয়াকে আমার বইল হয়ে গল। ধুনিয়াকে আমার মটর বইল হয়ে গল একেবারে।
দুটা চিটিতে মটৰ বহুত ধুনীয়াকে বইল হৈছে। কিছুমানত বহুত চিটি লাগে, তিনি চাৰিটা চিটি দিলেও মটৰ নিসিজে, কিন্তু মই দুটা চিটিহে মাৰিছিলোঁ। চাওকচোন কিমান ধুনীয়াকে মটৰ এয়া আমাৰ বইল হৈ গৈছে। এয়া আমাৰ মটৰ ঘুগুনি তৈয়াৰ হৈ গৈছে। এতিয়া অকণমান দেৰি উতল এটা মই আহিবলৈ দিম। আৰু আলু আৰু দিছোঁ, আলু খাই ভাল পাওঁ কাৰণে আমি আলুও দিছোঁ। কোনোবাই বাৰু কিছু মন কৰিলে আলু নিদিয়াকৈও বনাব পাৰি মটৰ ঘুগুনি, আলুটো দিলে ভাল লাগে। এয়া আমাৰ ধুনীয়াকৈ হৈ গৈছে। এতিয়া মই এটা উতল আহিবলৈ দিম আৰু এই কেঁচা জলকীয়া দুটাও ইয়াতে মই দি দিছোঁ। জ্বলা খোৱাসকলে লৈ খাব পাৰিব, আৰু আমাৰ ঘৰত জ্বলা নোখোৱা মানুহো আছে, সেইকাৰণে মই জ্বলাটো অকণমান কমেই দিওঁ, এনেকৈ দি দিওঁ। এতিয়া মই ঢাকোনখন লগাই এটা উতল আহিবলৈ দিম। এয়া হৈ গ'ল অকণমান দেৰি। এতিয়া মই ঢাকোনখন খুলি চাওঁ ধুনীয়াকৈ। দেখিছেনে একদম ধুনীয়া হৈ গ'ল, একে অলপ গ্ৰেভি টাইপে হৈছে। আৰু এতিয়া খাবৰ জোখাত হৈ গৈছে। আৰু এতিয়া আপুনি ৰুটিৰ লগত, পৰঠাৰ লগত, ভাতৰ লগত, কিহৰ লগত খায়, এয়া আমাৰ ধুনীয়া মটৰ ঘুগুনি খাব পৰা হৈ গ'ল। এয়া দেখিছেনে কিমান ধুনীয়া হৈছে আৰু বহুত ধুনীয়া গোন্ধ আহিছে। এয়া এতিয়া মই প্লেটত চাৰ্ভ কৰি আপোনালোকক দেখুৱাম। গেছটো অফ কৰি দিলোঁ আৰু ঢাকোনখন লগাই দিছোঁ। এয়া চাওকচোন মোৰ ধুনীয়াকৈ মোৰ ঘুগুনি হৈ গ'ল, আৰু মই বাতিত ধুনীয়াকৈ সজাই দিছোঁ। ধনিয়া দি সজাব লাগিছিল কিন্তু মোৰ আজি ধনিয়া নাই, সেইকাৰণে মই পিঁয়াজ দুটুকুৰামান কাটি ধুনীয়াকৈ সজাই দিলোঁ। আৰু দেখিয়ে খাওঁ খাওঁ লাগিছে নহয়নে? এতিয়া মই ইয়াৰ লগত খাবলৈ ৰুটি বনাম, ৰুটিৰ লগত খাম আৰু আপোনালোককো দেখুৱাম। চাই থাককচোন মোৰ ভিডিঅ'টো। এয়া ৰুটি বনাবৰ কাৰণে মই আটা লৈ ল'লোঁ, তাতে অকণমান ৰিফাইন তেল দি দিছোঁ। ৰিফাইন তেল দিলে কি হয় মানে ৰুটিটো অলপ কোমল হয় আৰু ধুনীয়াকৈ ফুলি উঠে, খাবলৈ ভাল হয়, সেইকাৰণে মই অকণমান ৰিফাইন তেল দিওঁ আৰু লগতে অকণমান ইয়াত নিমখ দি দিছোঁ। এতিয়া মই এয়া ভালদৰে মিলাই ল'ম। ঘুগুনিৰ লগত ৰুটি খাব লাগিব, সেইকাৰণে মই এয়া তৈয়াৰী কৰিছোঁ। আৰু আমাৰ আকৌ এজনে পৰঠা খায়, তেওঁৰ কাৰণে পৰঠা বনাব লাগিব, আৰু এজনে শুকান ৰুটি খায়, তেওঁৰ কাৰণে শুকান ৰুটি বনাব লাগিব। এয়া মই এতিয়া এনেদৰে ভালকৈ আটাখিনি মাৰি ল'ম ধুনীয়াকৈ। অলপ দেৰি খান্দি ভালকৈ খান্দি ল'লে কি হয়, ৰুটি বা পৰঠাটো খাবলৈ নৰম হয়। এয়া মই ধুনীয়াকৈ আটা খচি ল'লোঁ, হৈ গ'ল আৰু, এতিয়া বনাবহে লাগে। এয়া লাডু কৰি লৈছোঁ প্ৰথমতে। সেয়া সেয়া মই ৰুটি বেলিছোঁ। মই প্ৰথমৰ ৰুটিটো বোলে কয় মানুহে আৰু গৰুক খোৱালে ভাল হয়, এতিয়া ইয়াত গাই গৰু পাবলেই নাই বা তলত গৈ পেলাই বিচাৰিব লাগিব, সেইকাৰণে মই কি কৰোঁ, প্ৰথমৰ ৰুটিটো মই চৰাইক খুৱাই দিওঁ। আমাৰ বেলকনিত পাৰ চৰাই আহে, কাউৰীও আহে কেতিয়াবা, সেইকাৰণে মই প্ৰথমৰ ৰুটিটো বনাই পেলাই চৰাইক খুৱাই দিওঁ আৰু পিছৰবোৰ আৰু আমি খাওঁ। এয়া এইটো হৈয়ে গ'ল, এইটো আমাৰ চৰাইৰ কাৰণে। সদায় মই প্ৰথমৰ ৰুটিটো এনেকৈ বনাই চৰাইৰ কাৰণে থৈ দিওঁ। এইটো হৈ গ'ল, এতিয়া মই এইটো
মই বেলিও থাকো বনায়ো থাকো, দুইটা কাম একেলগে কৰি থাকো। ৰাতিপুৱা বহুত খৰধৰ হয়, সেইকাৰণে প্ৰথমতে বেলি থৈ পেলাই ৰুটি বনাবলৈ ভাল হয়, কিন্তু মোৰ আৰু মানে দেৰি হোৱাৰ কাৰণে মই বনায়ো থাকো আৰু বেলিও থাকো। এয়া অকণমান ঘি লগাই দিওঁ, পৰঠা টাইপ কৰি দিছোঁ আৰু, বেছি ঘি নিদিওঁ বাৰু, অকণমান দি এয়া এইটো হৈ গ'ল। এতিয়া মই আকৌ এইটো দি দিওঁ, এইটো বেলি লৈছোঁ। এয়া ৰাতিপুৱা ৰুটিবোৰ আৰু বৰ ধুনীয়া গোল নহয় আৰু দৌৰা ঢপৰাৰ মূৰত, একেবাৰে যেনে তেনে বনাই দিওঁ আৰু, খাবলৈ ভাল হ'লেই হয় আৰু, খাবলৈ বাৰু ভাল হয় কিন্তু বৰ ধুনীয়াকৈ গোল নহয় আৰু, সেইটোৱে কথা আৰু। এয়া অলপ দবাই দিছোঁ আৰু, ধুনীয়াকৈ সিজি যাব। আপোনালোকেনো কেনেকৈ পৰঠা বনাই মোক ক'বচোন, মই আৰু ৰাতিপুৱা এনেকেই দৌৰা ঢপৰাকৈ বনাওঁ আৰু। বেছি ঘি দিয়া নাই, অকণমান দিছোঁ, এইটো হৈ গ'ল মোৰ। এয়া মই বেটাৰ কাৰণে ব্ৰেকফাষ্ট তৈয়াৰ কৰি দিলোঁ, পৰঠা আৰু ঘুগুনি, আৰু দেখিবলৈও ধুনীয়া লাগিছে, খাবলৈও ভাল হয়, মই এনেদৰেই বনাওঁ। আৰু আপোনালোকেতো দেখিলেই মই কেনেকৈ ঘুগুনি বনালোঁ, আৰু ভিডিঅ'টো ইমান দেৰি চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ দিছোঁ আপোনালোকক। আৰু ভিডিঅ'টো যদি চাই ভাল পালে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, মই এনেদৰে কুকিং ভিডিঅ' দি থাকিম। আৰু ছাবস্ক্ৰাইব কৰিছেও সেইসকলকো মই বহুত বহুত ধন্যবাদ দিছোঁ, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক অনুৰোধ কৰিছোঁ যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়, তেতিয়া মোৰ নতুন নতুন কুকিং ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব। আৰু শেষত মই বহুত বহুত আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰি আজি ভিডিঅ'টো মই ইমানতে সামৰিলোঁ। ধন্যবাদ।